জাকির হোসেন সিকদারক চিনি নোপাতো বা ভূপেন বরাক চিনি নোপাতো সেটা আমারে কথা, সেটা ইউডিএফর মূরর কামনো নাকি? অর্থাৎ তেনহলে প্রদেশ কংগ্রেসের সভাপতি জনতক ইউডিএফর কারোবার প্রতি বেশি চিনাকি আছে নাকি আমার হাইকমান্ডর? তেওঁলোকে কি কব বিচারি আছে? এনেকুৱা কথাবোৰ অকল যিখিনি কথা কৈছে যে ভূপেন বৰা জাকির হোসেন সিকদারক হাইকমান্ডে চিনি নাপায়, মই আপোনালোকৰ সাংবাদিক বন্ধুসকলক অনুৰোধ কৰিম এই বাতৰিটো আপোনালোকে বেছিকৈ বজাব, অসমৰ ৰাইজে চাওক এইটো, আৰু অসমৰ ৰাইজে এইটো বিচাৰ কৰিব যে ইউডিএফে কি কথাবোৰ কৈছে। এনেকুৱা কথাবোৰ যদি বেছিকৈ কৈ থাকে তেওঁলোককতো কিছুদিন মানুহে কিছুদিন পিছত মানুহে ক'ব তেওঁলোকে মানসিক চিকিৎসাৰ প্ৰয়োজন হৈছে। ভূপেন বৰা সভাপতি, কাৰ্যকৰী সভাপতি জাকির হোসেন সিকদারক হাইকমাণ্ডে যদি চিনি নোপোৱা বুলি কয়, কংগ্ৰেছ হাইকমাণ্ডে চিনি নোপোৱা বুলি কয় সেইজন ব্যক্তিক বা সেইজন নেতাক, দুদিন পিছত অসমৰ সকলো প্ৰান্ততে মানুহে ক'ব এইজন মানুহক মানসিক চিকিৎসাৰ প্ৰয়োজন হৈছে। মানে কোনো কালে আৰু এআইডিএফৰ লগত হাত মিলোৱা নহ'ব। আপোনালোকক আগতেও কৈছোঁ, এতিয়াও কওঁ, আহি থকা সকলো নিৰ্বাচনত ইউডিএফৰ লগত কোনো ধৰণৰ মিত্ৰতা কংগ্ৰেছ দলে নকৰে। অসমত এতিয়া বিৰোধী কোন, কংগ্ৰেছ নে এআইডিএফ? এইটোতো একেবাৰে এই কথাবোৰ কোনে বা প্ৰশ্ন উত্থাপন কৰিছে নাজানো। বিধায়িনী দলৰ বিৰোধী দলৰ মূল নেতাজন কোন? বিধায়িনী দলৰ বিৰোধী নেতাজন কোন? দেৱব্ৰত শইকীয়া কেৱল কংগ্ৰেছ বিধায়িনী দলৰ নেতা নহয়, দেৱব্ৰত শইকীয়া অসম বিধানসভাৰ বিৰোধী দলৰ দেলপতি, অৰ্থাৎ প্ৰধান বিৰোধী দল কংগ্ৰেছ দল। আৰু সেই কথাবিলাক বাৰে বাৰে ইউডিএফ দলে যেতিয়া কয়, তেওঁলোকে যদি প্ৰধান বিৰোধী দল তেওঁলোকেই ভাবে তেনেহ'লে কংগ্ৰেছৰ লগত মিত্ৰতা কৰিবলৈ ইমান কিয় আপ্ৰাণ চেষ্টা কৰি আছে? যেতিয়া মানুহ কাৰোবাৰ অক্সিজেনত জীয়াই থাকে, সেই অক্সিজেন যেতিয়া শেষ হোৱা অৱস্থা হয়, সেই মুহূৰ্তত সেই অক্সিজেন লোৱা মানুহজনৰ যিটো অৱস্থা, ঠিক তেনেকৈ বৰ্তমান বিজেপি ইউডিএফৰো সেই অৱস্থা হৈছে। তেওঁলোকে জানে কংগ্ৰেছৰ লগত যদি তেওঁলোকে আকৌ মিত্ৰতা কৰিব নোৱাৰে, আহি থকা দিনত অসমৰ পৰা তেওঁলোকে শূন্য হ'ব, অৰ্থাৎ অসমৰ মাটিত ঔষধ বনাবলৈ ইউডিএফ নাথাকিব আহি থকা কিছুদিনৰ ভিতৰত। আৰু যাৰ কাৰণে ইউডিএফে বিভিন্ন ভয় ভাবুকিৰে বিভিন্ন পথেৰে গৈ এনেকুৱা কিছুমান কাম কাজ কৰি আছে যাতে কংগ্ৰেছে তেওঁলোকক ল'বলৈ বাধ্য হয়। তো আপোনালোকৰ জৰিয়তে ইউডিএফৰ নেতৃত্বক আকৌ মই অনুৰোধ জনাব বিচাৰি আছোঁ, কংগ্ৰেছৰ লগত মিত্ৰতা কৰিবলৈ, কংগ্ৰেছৰ লগত আকৌ সখী পাতিবলৈ আপোনালোকে অযথা সময় নষ্ট নকৰিব, কাৰণ কংগ্ৰেছে আপোনালোকক আৰু বিশ্বাস নকৰে, কংগ্ৰেছে আকৌ কেতিয়াও আপোনালোকৰ লগত মিত্ৰতা নকৰে। এইখিনি সময় আপোনালোকে মানুহৰ মাজত যাওক, এইখিনি সময়ত আপোনালোকে নিজকে অধ্যয়ন কৰক যে আপোনালোকে কি কৰিব লাগিছিল আৰু কি কৰি আছে, সেইটো কৰিলে আপোনালোকৰ দলটো জীয়াই থাকিব পাৰিব। আৰু সেইটো নকৰি কেৱল কংগ্ৰেছৰ লগত যিমানেই চেষ্টা কৰক, যিমানে আপোনালোকে দিল্লীত গৈ আমাৰ হাইকমাণ্ডক লগ কৰাৰ ব্যৱস্থা নকৰক কিয়, কোনো কাৰণতে আহি থকা নিৰ্বাচনত ইউডিএফৰ লগত আমাৰ মিত্ৰতা নহয়, কংগ্ৰেছৰ এইটো একেবাৰে চাফা কথা। যিসকল বৰ্তমান ইউডিএফটো নেতৃত্ব দি আছে তেওঁলোকে সময়ে সময়ে যিসমূহ কথা কৈ আছে, সময়ে সময়ে চৰকাৰক যিধৰণে তেওঁলোকে প্ৰশংসা কৰি আছে, সময়ে সময়ে চৰকাৰক যিধৰণে তেওঁলোকে ছাপোৰ্ট দি আছে, এই কথাবিলাকৰ পিছত অসমৰ ৰাইজে বিচাৰ কৰিব ভূপেন বৰা জাকির হোসেন সিকদাৰ কংগ্ৰেছ দল, বদৰুদ্দিন আজমল কৰিমুদ্দিন বৰগোহাঁই আৰু ইউডিএফ দলৰ তাৰ লগত বিজেপিৰ লগত সম্পৰ্ক, সুসম্পৰ্ক, এই বিচাৰ আপুনিও কৰিব নালাগে, ময়ো কৰিব নালাগে, ইউডিএফেও কৰিব নালাগে, সাধাৰণ ৰাইজে কৰিব।